খাদ্যর নামত বিলাসীপাৰাত হিতাধিকাৰীক খুৱাইছে নেকি বৰবিক চৰকাৰী সুলভ মূল্যৰ দোকানযোগে কাজাই কাটাৰ দৰিদ্ৰ হিতাধিকাৰীক যোগান ধৰা হৈছে নেকি প্লাষ্টিকৰ চাউল কাজাই কাটা চৰকাৰী সুলভ মূল্যৰ দোকানৰ পৰা লোৱা চাউলক লৈ দৰিদ্ৰ হিতাধিকাৰীৰ মাজত সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতি দৰিদ্ৰ হিতাধিকাৰী অভিযোগ চৰকাৰী সুলভ মূল্যৰ দোকানৰ পৰা ভাল চাউলৰ পৰিৱৰ্তে হিতাধিকাৰীক দিয়া হৈছে প্লাষ্টিকৰ চাউল বিলাসীপাৰাৰ কাজাই কাটাত ভয়ংকৰ ঘটনা সংঘটিত হৈছে চৰকাৰে দৰিদ্ৰ হিতাধিকাৰীক ভাল চাউলৰ পৰিৱৰ্তে প্লাষ্টিকৰ চাউল দিয়াৰ অভিযোগ উত্থাপন হৈছে উল্লেখ যে কাজাই কাটা সমবায় সমিতিৰ অন্তৰ্গত চৰকাৰী সুলভ মূল্যৰ দোকানে যোগান ধৰা চৰকাৰী সুলভ মূল্যৰ চাউলক লৈ দৰিদ্ৰ হিতাধিকাৰীয়ে ভাত ৰান্ধিব যোৱাত পোহৰ লৈ আহে এই ভয়ংকৰ ঘটনা চাউলবোৰ পানীৰ তলত ডুবি থকাৰ পৰিৱৰ্তে পানীৰ ওপৰত উপঙি থকা দেখি সন্দেহ হয় হিতাধিকাৰী তাৰ পিছত পৰীক্ষামূলকভাৱে অলপ চাউলত জুই লগাই দিয়াৰ পিছত চাউলবোৰ জুইত পুৰি এক গোট মাৰে এই পৰীক্ষাৰ পিছতে কাজাই কাটা সমবায় সমিতিয়ে ভাল চাউলৰ পৰিৱৰ্তে প্লাষ্টিকৰ চাউল যোগান ধৰা বুলি নিশ্চিত হয় দৰিদ্ৰ হিতাধিকাৰী ঘটনাক লৈ কাজাই কাটাৰ সৃষ্টি হয় হাহাকাৰ পৰিস্থিতি আৰু এতিয়া প্ৰশ্ন হয় সঁচাকৈয়ে চৰকাৰে ৰাইজক ভাল চাউলৰ বিপৰীতে প্লাষ্টিকৰ চাউল যোগান ধৰিছে নেকি যদি চৰকাৰে দৰিদ্ৰ হিতাধিকাৰী প্লাষ্টিকৰ চাউল দিয়া নাই তেন্তে কাজাই কাটা সমবায় সমিতিৰ অন্তৰ্গত চৰকাৰী সুলভ মূল্যৰ দোকানসমূহত কোনে যোগান ধৰিলে প্লাষ্টিকৰ চাউল মই কণ্ট্ৰলৰ পৰা চাউল আনিছোঁ সেই চাউলবিলাক মই আজি তিনিদিনমান ধৰি খাই আছোঁ খোৱাৰ পিছত এতিয়া গম পাইছোঁ সেই চাউলবিলাক প্লাষ্টিকৰ চাউল জুইত জুইত দি সেই জুইত লগাই দিছোঁ লগাই দিয়াৰ পিছতে পুৰি ছাই হৈ গৈছে এতিয়া মই দিন হাজিৰা কৰি মানুহ দুখীয়া মানুহ এতিয়া চৰকাৰে এইবিলাক চাউল দি মানুহক বিষ পান কৰি আছে মানুহক মাৰাৰ জন্য এই এইবিলাক পলবন্দী বিনামূলীয়া চাউল মানুহক খুৱাই আছে বিনামূলীয়া চাউলবিলাক তাৰমানে প্লাষ্টিকৰ নেকি প্লাষ্টিকৰ চাউল এইটো প্লাষ্টিকৰ চাউল কি জনাব চৰকাৰক এইটো ভালকৈ তদন্ত কৰি চাউলবিলাক দুখীয়া মানুহৰ মাজত বিতৰণ কৰিলে ভাল হ'ব এইটো মই আশা ৰাখিলোঁ বিলাসীপাৰাৰ পৰা আব্দুল মজিদ ৰিপৰ্ট মাই নিউজ এনি